হাই ফ্ৰেণ্ডছ, কি খবৰ? ভালে আছেনে বাৰু? আজি মই খুব ধুনীয়া কাম এটা শিকিলোঁ ইউটিউবৰ পৰা চাই চাই। এয়া চাওক, চাদৰত দহি বটা কাম। মই এইবোৰ কাম কোনোদিন কৰা নাই, মানে মই এইবোৰ কামৰ প্ৰতি ইমান ইণ্টাৰেষ্টেড নহয়, আৰু আজি হঠাৎ মন গ'ল। এয়া চাওক, এটা ছাইডে কৰা নাই, এটা ছাইডে কিন্তু কৰি ল'লোঁ। তাৰপাছত ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰি দিছোঁ, আৰু সঁচাকৈ বহুত বেছি ইজি। দেখিছেনে, মই আপোনালোকক দেখুৱাই দিছোঁ সেইকাৰণে। আৰু এয়া চাওক, মই দুটামান কৰিলোঁৱেই, নীলা ফুল আছিল কাৰণে মই নীলা সূতাৰে এইখিনি কৰিছোঁ। আৰু চাদৰখনত এনেদৰে সূতা আছিলেই, সেয়েহে অকণমান সূতাখিনি ভালদৰে এয়া চাওক মিলাই লৈছোঁ। তাৰপাছত স্কেল এটা লৈও জুখি জুখি দিব পাৰে, যাতে দহিখিনি সমান সমান হয়। নহ'লে মোৰ ইয়াত ঘৰ ঘৰ আছে কাৰণে মই চাৰিটা ঘৰ লৈ দুটা দুটা ভাগ কৰি এনেদৰে ৰছী টাইপত বনাই লৈছোঁ। চাওক, মোহাৰি সমান সমানকৈ ল'ব দেই, তেতিয়া ভাল হয়, নহ'লে সেৰেঙা হ'ব, ঘন হ'ব, হয়নে বাৰু? দেখিবলৈ একদম বেয়া হৈ লাগিব। মোবাইলটো ওচৰতে পাই মোবাইলটোৰে সূতাখিনি প্ৰেছ দি ৰাখিছোঁ। তাৰপাছত এয়া চাওক, দুইডাল দুইফালে মুকুতাই লৈ গাঁঠি এটা দি দিছোঁ। মই ইয়াত গুলি ব্যৱহাৰ কৰিছোঁ আৰু সেয়াৰে নেচা বনাই লৈছোঁ। এয়া দেখিছেনে, এতিয়া এই নেচাখিনি ওপৰলৈ দি সমান জোখত দিব। তাৰপাছত এয়া গাঁঠি মাৰি দিছোঁ টাইটকৈ, আকৌ ওপৰ ছাইডটো তলফালে আনি মিলাই ল'ব গোটেইখিনি, যাতে সমান সমান হয়। এয়া এনেদৰে মিলাই ল'ব। তাৰপাছত আকৌ সেই সূতাডালে, চাদৰত থকা সূতাডালে গাঁঠি এটা দি ভালকৈ টানি গাঁঠিটো দি দিছোঁ, যাতে এৰ খাই নাযায়। তাৰপাছত বেক ছাইডেও এটা গাঁঠি দি দিছোঁ, মুঠতে খুলি যাব নালাগে আৰু, হয়নে? গাঁঠিটো দিয়াৰ পাছত চাদৰখন অকণমান টানি দিব, যাতে কোচ খাই নাযায়, নহ'লে বহুত বেয়া লাগিব নহয়। আৰু এয়া চব কাটি পেলাই মিলাই দিলোঁ। আৰু সেই একেই ছিষ্টেম, এয়া দেখিছেনে, চাৰিটা ঘৰৰ দুটা ঘৰ লৈ লৈছোঁ দুটা দুটাকৈ সমানে সমানে। তাৰপাছত সূতাকেইডাল এয়া মুকুতাই লৈ গাঁঠি এটা দি তাৰ মাজত আকৌ সেই তেনেকৈ আৰু নেচাখিনি দি লৈছোঁ। তাৰপিছত এয়া চাওক, টাইটকৈ গাঁঠি মাৰিছোঁ, কিন্তু ধ্যান দিব বাৰে বাৰে, যাতে চাদৰখন কোচ খাই নাযায়। বেক ছাইডেও এটা গাঁঠি দি ল'লোঁ, মুঠতে বহুত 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 ইজি। এনেই টান টান লাগে দেখাত, আৰু এনেকৈ সমানে কাটি দিব। অকণমান চুটি কৰোঁ বুলি ক'লেও কাটিব পাৰে। আৰু তেনেকৈ মই চাওক, এয়া একদম সময় নালাগে, আপুনি যদি নেচাখিনি বনাই লয় কথাই নাই আৰু। মুঠতে দহি বটাৰ 200 টকা বাচিল। এয়া দেখিছেনে, তৎক্ষণাত হৈ গ'ল, আৰু সঁচাকৈ কৈছোঁ বহুত বেছি ইজি। আপোনালোকেও যিসকলে নাজানে, এনেদৰে ইউটিউবত চাই হওক য'ত হওক শিকি ল'ব। চাওক কিমান ধুনীয়া লাগিছে, নহয়নে বাৰু? এইবাৰ আহিলোঁ মই চাটনি বনোৱা কাম এটা, খুব ধুনীয়া চাটনি ৰেচিপি এটা আছে। মধুৰি লৈ লৈছোঁ, আধা পকা মধুৰি, আৰু সেয়া 4 টুকুৰা কৰি লৈছোঁ, ধুই লৈছোঁ মই মধুৰিখিনি। আৰু মধুৰিৰ গুটি অংশখিনি অলপমান এৰুৱাই ল'ব লাগে, গোটেইখিনি নেৰুৱালেও অলপ এৰুৱাই ল'ব। এয়া মই এৰুৱাই ল'লোঁ, এয়া মোৰ হৈ গ'ল, দেখিছেনে? তাৰপাছত মই গেছটো জ্বলাই সেই মধুৰি 4 টুকুৰ এয়া চাওক পুৰি লৈছোঁ। এয়া মোৰ পুৰা হৈ গ'ল, প্লেট এখনলৈ উলিয়াই লৈছোঁ প্ৰথমে। মধুৰিখিনিত ছাই লাগি আছিলে ওপৰে তলে, সেই আটাইখিনি ছাই এৰুৱাই মই চাফা কৰি লৈছোঁ। এয়া চাওক, তাৰপাছত দিছোঁ 1 টুকুৰা আদা, অকণমান দিছোঁ নহৰু, দিছোঁ 5 ফুটামান, কেঁচা জলকীয়া 2-3টা, আৰু মান ধনিয়াৰ পাত দিছোঁ। এয়া চাওক ধুই লৈছোঁ। এয়া হৈছে নৰসিংহৰ পাত, তাৰো 1-2 মুঠি যি পাৰে আৰু দি লৈছোঁ। এয়া এতিয়া এইখিনি মই পিচি ল'ম, আৰু এয়া চাওক পিচি হৈ গ'ল, ইমান ধুনীয়া গোন্ধ এটা আহিছে, কি ক'ম আৰু। জোখমতে নিমখ দি আটাইখিনি ভালদৰে মিলাই লৈছোঁ। তাৰপাছত মই মিঠাতেল 2 চামুচমান দি তাতে নহৰু 5-6 ফুটামান, শুকান জলকীয়া 2টা, আৰু কেইখিলামান এয়া নৰসিংহৰ পাত দি অকণমান ভাজি লৈছোঁ। এয়া
এইখিনি মই সেই চাটনিখিনিত ফুৰণ মাৰিছোঁ, এয়া চাওক দি দিছোঁ, তাতে তেলখিনিও দিছোঁ আৰু ভালদৰে মিক্স কৰি লৈছোঁ। কি বঢ়িয়া লাগে খাই! আপোনালোকেও এদিন এনেদৰে খাই চাবচোন বাৰু, কেনে পালে জনাব। পুনৰ এনেধৰণৰ ভিডিঅ'ৰ যোগেদি আপোনালোকৰ মাজলৈ আকৌ আহিম, আকৌ লগ পাম। আজিলৈ আহোঁ তেন্তে, বাই বাই।